বাক্সার ডিরিং নৈ বালিচৰৰ এক নান্দনিক দৃশ্য। ডিৰিং নৈৰ পাৰে পাৰে ফুলিছে কহুৱা বন। শৰতৰ আকাশৰ কলা ডাৱৰবোৰো লাহে লাহে আঁতৰি গৈছে। শৰত অহাৰ লগে লগে কহুৱা বনবোৰ ফুলি বতাহত হালিছে জালিছে। শৰত আহিলেই ফুলি উঠা কহুৱা বহুতৰে মনৰ ভাষা। কিন্তু এই কহুৱাৰ নাই কোনো ব্যৱহাৰিক প্ৰয়োজন, অথচ কহুৱাবিহীন গীত কবিতা প্ৰকৃতিৰ ৰূপ মাদকতা কোনোতেই সম্পূৰ্ণ নহয়। বতাহত লহপহকৈ ফুলি নাচি বাগি থকা এই কহুৱাবোৰৰ মনবোৰ যেন অশান্ত, সেইবাবে হয়তো সংগীত সূৰ্য ভূপেন হাজৰিকাই গাইছিল কহুৱা বন মোৰ অশান্ত মন আলফুল হাতেৰে লোৱা সাৱটি। কহুৱাবোৰে যেন আমাক হাত বাউলটি মাতিছে, শৰতৰ আগমনে সকলোৰে মনলৈ কঢ়িয়াই আনিছে অনাবিল আনন্দ। এয়া যে প্ৰাণচঞ্চল শৰত, ঋতুৰাণী শৰত। এই শৰততে শাৰদীয় দুৰ্গোৎসৱ, দুৰ্গা পূজাৰ আগমনৰ লগে লগে যেন প্ৰাণ পাই উঠিছে প্ৰকৃতি। এই ঋতুটোৱেই আছে প্ৰকৃতিৰ নিৰিবিলি সময়। কহুৱা শেৱালি আৰু কিছু শীতৰ অনুভৱে আমাক চুই গৈছে। দুবৰি বনৰ নিয়ৰৰ টোপালৰ লগতে শেৱালিৰ সুবাসে চৌদিশ আমোল মোলাইছে।